কর্মসংস্থাপনৰ বাবে কেৰালালৈ গৈ মৃত্যু ঢকুৱাখানাৰ যুৱ আত্মসংস্থাপনৰ বাবে প্ৰায় 3 মাহ পূৰ্বে কেৰালালৈ গৈছিল যুৱকজন দৰিদ্ৰতা আৰু উপাৰ্জনশীলতাৰ সৈতে যুঁজি যুঁজি অৱশেষত অকল মৃত্যুক সাৱটি ল'লে ঢকুৱাখানাৰ এজন কৰ্মঠ যুৱকে জীৱনৰ জীৱিকাৰ পথ প্ৰশস্ত কৰিবলৈ বহিঃ ৰাজ্যলৈ গৈ অকাল মৃত্যুক সাৱটি লোৱা ঢকুৱাখানাৰ যুৱকজন পাৰ্থপ্ৰতিম চুতীয়া জানিব পৰা মতে ঢকুৱাখানা সদৰ থানাৰ অন্তৰ্গত পশ্চিম ঢকুৱাখানাৰ ভাটি জালভাৰী গাঁৱৰ বীনেন্দ্ৰ চুতীয়া আৰু ৰূপা চুতীয়াৰ পুত্ৰ পাৰ্থপ্ৰতিম চুতীয়া আত্মসংস্থাপনৰ বাবে প্ৰায় 3 মাহৰ পূৰ্বে কেৰালালৈ গৈছিল দৰিদ্ৰতাৰ বাবে কেৰালাৰ এনাকলঙৰ জুবেদা নামৰ এটা ব্যক্তিগত কোম্পানীত পাৰ্থপ্ৰতিম শ্ৰমিক হিচাপে নিয়োজিত হৈছিল এনেদৰে প্ৰায় 2 মাহ অতিক্ৰম কৰাৰ পাছত সুঠাম যুৱকজন কৰ্মৰত অৱস্থাত 8 জনক আকস্মিকভাৱে অসুস্থ হয় জ্বৰ কাহ আদি ৰোগত আক্ৰান্ত হোৱা যুৱকজনে ঘৰলৈ ফোন কৰি এই সন্দৰ্ভত অৱগত কৰিছিল পিতৃ মাতৃক এনেদৰে দিন যোৱাৰ পাছত কোম্পানীত স্বাভাৱিকভাৱে সেৱা আগবঢ়াই যোৱা কৰ্মৰত যুৱকজন আকস্মিক অসুস্থতাৰ বাবে সহকৰ্মী আৰু কৰ্তৃপক্ষৰ সহযোগত নিকটৱৰ্তী এনাকলং চৰকাৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কিন্তু মৰ্মান্তিকভাৱে চিকিৎসাধীন অৱস্থাতে বুধবাৰে দুপৰীয়া অকাল মৃত্যুক সাৱটি লয় পাৰ্থপ্ৰতিমে সহকৰ্মীসকলৰ জৰিয়তে বুধবাৰে দুপৰীয়া এই মৰ্মান্তিক খবৰ মৃতকৰ ঘৰত দিয়াৰ পাছতেই ভাটি জালভাৰী গাঁৱৰ বাসগৃহত এক শোকাকুল পৰিৱেশৰ সৃষ্টি হয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13